স্মার্ট মিটারে রাইজর টেস্ট হুহি এপিডিসিএলৰ প্রাক দীপাবলি রাইজর ধন হরাজ করে লোকসানত ডুবা এপিডিসিএলৰ বিলা 30 অক্টোবরৰ কলা দিবসৰ দিনাই এপিডিসিএলৰ রং রয়সৰ মহা আয়োজন রাজ্যবাসীক চরম উপহাস করা শক্তি বিভাগক ধিক্কার কৃষক মুক্তি সংগ্রাম সমিতিৰ অনিয়মীয় বিদ্যুৎ যোগানেরে অভিলেখ গঢ়া এপিডিসিএলে স্মার্ট মিটার লগাই চলাইছে লুণ্ঠন বিদ্যুতৰ লুকাভাকুত অতিষ্ঠ ৰাইজে এতিয়া বিদ্যুতৰ বিলৰ নামত চৰকাৰে লুণ্ঠন ৰাজ চলোৱা বুলি সৰ্বত্ৰ কৰিছে প্ৰতিবাদ তেওঁলোকে আমাৰ গাঁও মানুহৰ ঘৰত যিবিলাক মানুহৰ ঘৰত ডিপিএল কানেকশ্যন দিছিলে যিবিলাক মানুহক এইখন চৰকাৰে 250 টকা বৃদ্ধ পেঞ্চন দিছে যিবিলাক মানুহক 1250 টকা অৰুণোদয় দিছে সেই পৰিয়ালবিলাকক 250 টকা দিয়া পৰিয়ালবিলাকক 2500 টকা স্মাৰ্ট মিটাৰ বিল দিছে শনিবাৰেও গুৱাহাটী মহানগৰীত শক্তি বিভাগৰ বিৰুদ্ধে প্ৰতিবাদ আম আদমি পাৰ্টিৰ কিন্তু তাৰ বিপৰীতে মন কৰক এইখন জাননী এপিডিসিএলৰ মহাপ্ৰবন্ধকে 30 অক্টোবৰত প্ৰাগ দীপাৱলী উদযাপনৰ বাবে বিভাগটোৰ সকলো কৰ্মচাৰীকে গুৱাহাটীৰ বিজুলী ভৱনলৈ আহিবলৈ দিছে জাননী পৰম্পৰাগত সাজত প্ৰাগ দীপাৱলী উদযাপনৰ বাবে সকলো আহিব লাগিব বিজুলী ভৱনলৈ সেইদিনা দিনৰ 1 বজাৰ পৰা ওৰে নিশালৈ চলিব আনন্দ উল্লাস যি সময়ত স্মাৰ্ট মিটাৰৰ সন্ত্ৰাসত লাইট জ্বলালেই বুকু কঁপি উঠা হৈছে সৰ্বসাধাৰণৰ তেনে সময়তে জনতাক শোষণ কৰা ধনেৰে এপিডিসিএলে বৰভোজৰ আয়োজন কৰাক লৈ তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে এপিডিসিএলৰ কাণ্ডক গৰিহণা দি কেএমএছএছৰ অভিযোগ চৰকাৰখনে 250 টকাৰ বৃদ্ধ পেঞ্চন পোৱা লোকক স্মাৰ্ট মিটাৰ লগাই দিছে 2500 টকাৰ বিদ্যুতৰ বিল 5 কিলো চৰকাৰী চাউল দিয়া লোকক দিছে 5000 টকাৰ বিদ্যুতৰ বিল 1250 টকা অৰুণোদয় দিয়া লোকক দিছে 2-3000 টকাৰ বিদ্যুতৰ বিল তেনেস্থলত ৰাইজৰ মূৰত মাধমাৰ সদায় সংগ্ৰহ কৰা ৰাইজৰ টকাৰেই এপিডিসিএলে প্ৰাগ দীপাৱলী উদযাপন কৰাৰ যুক্তি কত একেদৰে কৃষক মুক্তিৰ সাধাৰণ সম্পাদক বিদ্যুৎ শইকীয়াৰ মন্তব্য বিগত ছেপ্টেম্বৰ মাহতো 25% এভাৰেজ টেকনিকেল আৰু কমাৰ্চিয়েল লোকচান হৈছে এপিডিসিএলৰ তেনেস্থলত প্ৰাগ দীপাৱলীৰ এই মহায়োজন গাত নাই চাল বাকলি মদ খাই তিনি টেকেলিৰ দৰে হোৱা বুলি কটাক্ষ বিদ্যুৎ শইকীয়াৰ কি চকত পাতিবলৈ ন্যূনতম কাণ্ডজ্ঞানহীন মানুহে ন্যূনতম দায়বদ্ধতা নথকা মানুহে এইটো কাম কৰিব পাৰে চাওকচোন আপোনালোকে কি পাতিছে গোটেই মানুহক মাতিছে ট্ৰেডিশ্যনেল এটায়াৰ পৰম্পৰাগত সাজ পিন্ধি আহি ৰংগলী কম্পিটিশ্যন দিয়া পেইণ্টিং কম্পিটিশ্যন উল্লেখযোগ্য যে 30 অক্টোবৰৰ ধাৰাবাহিক বোমা বিস্ফোৰণৰ কৰুণ স্মৃতি সোঁৱৰি সেইদিনা ৰাজ্যবাসীয়ে পালন কৰি আহিছে কলা দিৱস কিন্তু সেই দিনটোতে এনে ৰং ৰয়চৰ মহা আয়োজনে এপিডিসিএলৰ মহাপ্ৰবন্ধকৰ পৰা চৰকাৰৰ বৰমূৰিয়ালৈ সকলোৰে ৰাজ্যবাসীৰ প্ৰতি থকা দায়বদ্ধতাক উদঙাই দিয়া বুলি সমালোচনা কৃষক মুক্তি সংগ্ৰাম সমিতিৰ যে তেওঁলোকে এতিয়া সকলো পাহৰি পেলাইছে কেৱল তেওঁলোকৰ হক তেওঁলোকৰ কমিশ্যনৰ অংক তেওঁলোকৰ এতিয়া কেৱল কোম্পানীৰ লগত মিটিৰালি সেইবাবেই এপিডিসিএলৰ কৰ্তৃপক্ষৰ লগতে শক্তি মন্ত্ৰীকো তীব্ৰ গৰিহণা দি এনে অনুষ্ঠান বাতিল কৰিবলৈ কঠোৰ সকিয়নী সংগঠনটো এতিয়া কৃষক মুক্তিৰ এনে সকিয়নীৰ পাছত এপিডিসিএল কৰ্তৃপক্ষই কি পদক্ষেপ লয় সেয়া হ'ব লক্ষণীয় গুৱাহাটীৰ পৰা প্ৰিয়বত গগৈ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ